রূপাঞ্জলি ব্লগলৈ সকলোকে স্বাগতম জানাইছোঁ। এইখন হৈছে আমাৰ ঘৰৰ পিছফালে থকা পথাৰখন, তো এইটো আমাৰ পুখুৰী। আৰু যেতিয়াই বহুত বেছি গৰম আৰু ৰ'দ দিয়ে তেতিয়া আমি ইয়াত আহি অলপ জিৰণি লওঁ। কল টেঙা আমাৰ ঘৰৰে হয়। আজি কলদৈ টেঙা আৰু মাছ খাম, যিহেতু বহুত বেছি গৰম, সেয়েহে এয়া মই কলদৈ টেঙা আৰু আলু বইল কৰি আছোঁ। আৰু এইফালে এয়া মাছ ফ্ৰাই কৰি আছোঁ। এয়া মই মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। কলদৈ টেঙা আৰু মাছ এয়া আমাৰ প্ৰায় হৈছে আৰু। কলদৈ টেঙা মাছৰ আঞ্জা ৰেডি হৈ গ'ল। টেষ্টি টেষ্টি, গৰমত খাবলৈ খুবেই সোৱাদ লগা হয়। আজিৰ ভিডিঅ'টো এইখিনি আছিলে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।